দেশ পৃথিৱী কলৈ গৈছে যাওক, ধৰি ৰাখিব লাগিব পৰম্পৰা। লাগিলে কাৰোবাক আৰ্থিক অনাটনে কোঙা কৰক, তথাপি বাছি ল'ব নোৱাৰিব লাভজনক ব্যৱসায়। সাম্প্ৰতিক সময়ত অধিক প্ৰচলিত খাদ্য তথা লাভজনক ব্যৱসায় ব্ৰইলাৰ মুৰ্গী পালন কৰি বিপদত পৰিল এজন যুৱক, এখন ঘৰ। বহু সময়ত দেখা যায় এনে ঘটনা, স্বাৱলম্বী হ'ম বুলি ভাবি ব্ৰইলাৰ মুৰ্গী, গাহৰি ইত্যাদি পালন কৰিলেই ৰোষত পৰিবলগীয়া হয় ৰক্ষণশীল সমাজৰ। তেনেসমূহ খাদ্যৰ দোকানত ভিৰ অধিক হ'লেও একাংশৰ মতে সেই ব্যৱসায় সমাজৰ বিপৰীত, ধৰ্মীয় ৰীতি নীতিৰ পৰিপন্থী। এনে কেতবোৰ চিন্তাধাৰাৰ বাবেই বহু যুৱক যুৱতী আগবাঢ়িব পৰা নাই স্বাৱলম্বিতাৰ বাটত। কাৰণ এটাই, এৰিব নোৱাৰা ৰীতি নীতি। সমাজপ্ৰিয় মানুহ হিচাপে নাৰায়ণপুৰৰ পূৰ্ণেশ্বৰ নায়কৰ পৰিয়ালটো শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নাৰায়ণপুৰ আঞ্চলিকৰ অন্তৰ্গত। সকলো ঠিকেই আছিল, কিন্তু পূৰ্ণেশ্বৰ নায়কৰ পুত্ৰ মিণ্টু নায়কে স্বাৱলম্বী হোৱাৰ সপোন দেখি ব্ৰইলাৰ মুৰ্গী পালন কৰাৰ পাছতে বিপদত পৰিল পৰিয়ালটো। ব্ৰইলাৰ ফাৰ্ম খোলাৰ অপৰাধত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কৃত কৰা হ'ল পৰিয়ালটোক। মিণ্টু নেওগে ঘৰৰ চৌহদত এটা কোম্পানীৰ তত্বাৱধানত এখন ব্ৰইলাৰ ফাৰ্ম খোলাৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ দুলীয়াপথাৰ প্ৰাথমিক শাখাৰ সম্পাদক পংকজ বৰাই স্বাক্ষৰ কৰা এখন পত্ৰযোগে ঘৰখনক প্ৰাথমিক শাখাৰ পৰা বহিষ্কাৰ কৰে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰচলিত নিয়মৰ বিপৰীতে অসাংবিধানিক কৰ্মত লিপ্ত হোৱাৰ কাৰণ দৰ্শাই প্ৰাথমিক শাখাৰ সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হয়। পৰিয়ালৰ এগৰাকী ব্যক্তিৰ মৃত্যুৰ পাছতো পৰম্পৰাগত ৰীতি নীতি অনুসৰি সংস্কাৰ হ'ব পৰা নাই পৰিয়ালটো। বিগত এমাহ ধৰি গোঁসাইঘৰত এগচি বন্তি জ্বলাব পৰা নাই বহিষ্কৃত পৰিয়ালটোৱে। উল্লেখ্য যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এগৰাকী একনিষ্ঠ সেৱক মিণ্টু নেওগে মীন পালন, জাৰ্চি গাইৰ লগতে ব্ৰইলাৰ পালনেৰে স্বাৱলম্বী হোৱাৰ চেষ্টা চলাইছিল। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উক্ত সিদ্ধান্তৰ পিছত সম্প্ৰতি উপায়হীন হৈ পৰিছে পৰিয়ালটো। কিন্তু মই ব্ৰইলাৰ ফাৰ্ম খোলা একমাহমান পিছতে মোৰ আমাৰ সংঘৰ পৰা এখন মোলৈ কাগজ দিলে, আপোনাৰ অনিৰ্দিষ্ট কাললৈ সংঘৰ পৰা বহিভূত কৰা হৈছে অসাংবিধানিক কাম কৰাৰ কাৰণে। আমাৰ নাম এটা নামঘৰতে দুভাগ আছে, বামুণীয়া নাম কীৰ্তনীয়া, বামুণীয়া সেইটোতে মই সোমাইতো, নামঘৰ একেটাই থাকিব। সেইকাৰণে মই সংঘত এখন নটিচ দিলোঁ মই ওলাবৰ কাৰণে, তাৰপৰা মোক এখন ওলাবলৈ দিলে। তাৰপিছত তেনেকুৱাতে আমাৰ জেঠৰ 2 তাৰিখে আমাৰ এটা চোৱা লাগিলে, মিতাহা চোৱা। তেনেকুৱাতে চোৱাটো লগাৰ পিছত মই আমাৰ বামুণীয়া প্ৰাথমিকক ক'লোঁ বোলো মোক আপোনালোকে এতিয়া ল'ম বুলি কৈছিলে, এতিয়া মোকতো উদ্ধাৰ কৰিব লাগিব, মই কি কৰিম এতিয়া। তাৰপৰা ক'লে তুমি সংঘৰ পৰা দায়মুক্ত চাৰ্টিফিকেট একেবাৰে উলিয়াই আনা, তেতিয়াহে তোমাক আমি ল'ব পাৰিম, তুমি এখন আবেদন পাবা। বিজ্ঞান প্ৰযুক্তিৰ দ্ৰুত উন্নয়নৰ সমান্তৰালকৈ অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধিৰ সময়ত এটা চাকৰি বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে যুৱ প্ৰজন্মই। তেনে সময়ত ক্ষুদ্ৰ ব্যৱসায়তো বিধি পথালি দিয়া এনে নিয়ম কানুনৰ সমালোচনা কৰিছে ভিন্নজনে। চাণক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 3।